So guys, kami dia lupa lu dimbudak. Anu welcome to Dewali dimbudak. Thank you. Ayo kita mau berapa? Dewali boleh kalau lagi lagu sama sama dia lagi lagu lagi. Orang mana ya? Orang mana? Orang Dewali ete. Bukan kita dulu. Mereka huni puan aja, kita kan mau tak lagi tak kesan manusia. Manu ya manu, kita sama manu mana paling manu. Manu drop Hello guys, welcome back to my YouTube channel Conquest Motorvlog. Guys, aji era ekdom pura good news aru mor channel dot prothom bar aji ekdom okhomor legend youtuber ok dekhibo pabo aru ami eta dion mo goi asu rati pai hoi uthi aru eta time ho gese guys 8:37. Guys, apnar loge thumbnail kon nosura agore je kok sun kunjon youtuber mo log koribole goi asu aji aru mane okhomor ekdom pura mane popular youtuber aru sokole to gom pae naam tu Dimpu Borua. Aru eti ami dione mor goi asu Dimpu Borak log koribole gugamu aru guys ekdom mane ekidin porikha paisi hetu karone moi video nomra boli habisilu tothapi mane aru guys moi gugamukhot Dimpu Borua ahibo boli agore gom pa mane aru heitu tetia ba mane moi confirm hoy na hoy gom pa nasilu bhalke aru kali jehetu amar ghoror agede goise Dimpu Borua moi log koribo pailu hoy kintu mane rasta porile tetenge log koribole bera palu aru মানে তেখেতৰ ভিডিও মানে চাই বহুত ভাল লাগে একদম পুৰা মজা ভিডিও বনায় মই যে ভিডিও কৰিবলৈ গৈছোঁ সেইটো কাৰণে যে কৈছোঁ সেইটো কথা নহয় মানে আৰু গাছ Dimpu Borua আমাৰ অসমৰ মানে প্ৰতিটো নোযোৱা জেগা নাই কিন্তু আমাৰ ধেমাজিলৈ এইবাৰ প্ৰথমবাৰ আহিছে আৰু ধেমাজিত ঘূৰি মানে মানুহৰ পৰা কেনেকুৱানো মৰম পাইছে এইবিলাক সকলোবিলাক ধুনীয়াকৈ সুধিম বাৰু আৰু লগত মৃন্ময় শৰ্মা আহিছে মই মেছেজ কৰিছিলোঁ কালি গাছ মানে মোৰ চেনেলত আজি প্ৰথমবাৰ মানে দেখিব পাবই Dimpu Borua আপোনালোকে কমেণ্ট কৰি জনাওকচোন মানে কেনেকুৱা লাগিব এনে ফিলিংছটো কেনেকুৱা লাগিছে ভাল লাগিছেনে যদি ভাল লাগিছে কমেণ্ট এটা কৰি দিব এতিয়া আৰু মোৰতো বহুত মানে এক্সাইটেড লগ কৰিবলৈ অহ চালা ড্ৰাইভ কৰিছ অহ বাইক পিছলৈ গৈছিলে গাছ জানা জানে অফ ৰোডিং অলপ পালোঁ অফ ৰোডিঙৰ পৰা এতিয়া ওলাই গ'লোঁ আৰু এতিয়া বিন্দাছ ৰাস্তা চ' গাছ টাইমটো অলপমান দেৰি হৈ গৈছে সেইটো কাৰণে অলপমান স্পীড যাবলগীয়া হৈ গৈছে নহ'লে বাইকখন মানে স্পীড চলাব মন নোযোৱা হ'লগৈ আৰু গাছ এইখিনিতে মই কথা এটা কওঁ বাইকখন যাতে কণ্টেণ্টটো মানে মই এইটো বহুত ৰ'দ ৰ'দ জেগা আছোঁ আজি Dimpu Borua যেনেকৈ লগ কৰিব আছোঁ ভাল ব্লগ বনাইছোঁ নৰ্মেলকৈ কথা কৈছোঁ আৰু বাইকখন বেছি স্পীডত চলোৱা নাই আৰু গাছ এনেকুৱা ভিডিঅ'বিলাক মানে কি হ'ল আজিকালি মানুহে চাব নোখোজা হ'ল আৰু যাৰ কাৰণে নেকি কৰিবলগীয়া হয় কি ড্ৰাগ ৰেচ ষ্ট্ৰীট ৰেচ এইবিলাক কিবাকিবি কৰিবলগীয়া হয় মানে তেতিয়াহে মানে মানুহে চায় প্ৰো ৰাইডাৰ 1000 সকলোৱে চিনি পায় আগষ্ট চাহন আগষ্ট চৌহন মহিলা সেইদিনাখন আমিৰ মাজতে লগত ৰাইড কৰি থাকোঁতে চ' গাছ এতিয়া পাই গ'লোহি আমি বৰ্ডলনি চাৰিআলি আৰু এটা সপোন আছিল যিটো সপোন নেকি আজি পূৰ কৰিবলৈ গৈ আছোঁ মানে মোৰ তুলনাতকৈ এজনটো ইউটিউবৰ ভগৱান বুলি ক'ব লাগিব অসমত Dimpu Borua আৰু সকলোৱে ভিডিঅ' চাই ভাল পায় মানে ভিডিঅ'বিলাক একদম ইউনিক টাইপৰ বনায় আৰু মই ভাবিছোঁ মানে তেনেকুৱা ধৰণৰে ব্লগ বনাওঁ বুলি কাৰণ মানে এই বাইকত ব্লগ বনোৱা কথা কৈ যোৱা বহুত ৰিস্ক থাকে মানে নৰ্মেলকৈ বাইকখন যদি চলাওঁ মানে ভালকৈ যদি কথা কওঁ দূৰ জেগালৈ যদি যাওঁ তেনেহ'লে মানে ভালকৈ ব্লগ বনাব চাওঁ মানে তেনেকৈ মানে ভিডিঅ' নাচায় খুব বেছি 150-200 তেনেকৈ চায় কিন্তু ভিউজটো আহিবলৈতো মইতো অলপমান কিবা কৰিবই লাগিব সেইটো কাৰণে বাইকটো স্পীড চলাবলগীয়া হয় আৰু বাইকটো স্পীড চলাই মানে অলপমান মানে কিবাকিবি কণ্টেণ্ট বনাবলগীয়া হয় যাৰ কাৰণে নেকি তেতিয়াহে মানে ফ্ৰেণ্ডবিলাকে চাই মানে আৰু সেইটো কাৰণে মানে ইউটিউবাৰবিলাকৰ মানে মৃত্যুৰ মুখত পৰিবলগীয়া হৈ যায় মানে আৰু মই কথাখিনি কোৱাৰ বাবে বেয়া নাপাব এইটো জাষ্ট মই মোৰ নিজৰ ভাৱনাৰে কৈছোঁ
গাড়িখন কন্ডিশন সব কবাত খুঁড়িয়া আহিছে বটল সব গাছ কি মজা কইছে কইছো না একদম মানে প্রায় বরখুন দি আছে দিনটো রাতিটো আর আজি বটল একদম পুরা মজা বটল আর ময়ো ব্লগ বনাবলে উলাই আহিলো আর আমি এতিয়া লক করিম আর হেই দোস্ত গাছ ডিম্পু বৰুৱা আর গাছ গুগামুখর একদম ন্যাচারেল বিউটি জায়গাডোখর পাই গেল যত নাকি গছে আবরি ধরেছে গোটে রাস্তাটা চাওক ওপরে তারপর ইয়াত ফুল ফুলিব কি মজা লাগবে কোথাও ঘুরে আহতে দিও না মানে ইয়াত ফটো মারি যাব বারো ধুনকে আর ইয়াত মানুষ প্রায় রয়ে রয়ে পেলে মানে ফটো মারে আর জায়গাডোখর চেক করক না ওয়াও কি বলে কম কোথাও নয় বা কসম ইমান ধুনিয়া জায়গা হো হো সব সব গাছ গাছ আর বেশি দূর নাই আমি একদম গুগামুখর মানে ডাইরেক্ট চারিআলিতো পাই যাম তাতকে আগত আমি যাও গুগামুখর মানে তেল ডিপু গাছ একদম ফুল এনার্জি এটা তেলটা ভরা ললো যদি একদম চিন্তা নাই আর ধুনকে গেছো মা দিয়ন ভাই আজি ডিম্পুর প্রথম দেখিবি ন এই মজা আর মো সাবস্ক্রাইবার সকল মানে ডিম্পুর আজি মো চ্যানেলট প্রথম দেখিব হয় না কুয়া আর গাছ এইবিল সব ঘোড়া ঘোড়া আজিকালে দেখি পোয়া না যায় মানে গরুয়ে নাইকিয়া গেছে ঘোড়াটা কত থাকবে সো গাছ ইয়াত পাই গেল জায়গাডোখর যোনডোখর জায়গা মানে ডিম্পুর আছে ভালকে যাবি ন সো গাইস আমি এটা লগ পাই গেলো ডিম্পু দাক আর ওয়েলকাম টু ধেমাজি ডিম্পু দাক থ্যাংক ইউ থ্যাংক ইউ ভাল লাগিল আহি কেনে মই পালে আপনি ধেমাজি বহুত ভাল লাগিল আগতে মই ধেমাজি এনেকৈ আহিব নাই প্ৰথমবাৰ এবাৰ প্ৰথমবাৰ অনুষ্ঠান হ'ব আজি ইয়াতে প্ৰগ্ৰামখন বিহু হ'ব আজি ৰাতিপুৱা লগ পালে ভাল লাগিল থ্যাংক ইউ গাইস এতিয়া আমি ডিম্পু দাক গামোচা চামোচা পিন্ধালো ধুনীয়াকৈ আৰু ওয়েলকাম টু ধেমাজি ডিম্পু দাক ভাল লাগিল থ্যাংক ইউ আৰু আপুনি এতিয়া প্ৰথম এবাৰ প্ৰথমবাৰ আহিছে ধেমাজিত প্ৰথমবাৰ আহি কেনেকুৱা পালে আপুনি ধেমাজিখন ভাল লাগিলে আৰু মৰম কেনেকুৱা পাইছে ধেমাজি বাকীৰ পৰা ডিম্পুদাৰ ভিডিও মানে মোবাইলত লগাই পেলাই গোটেইকেইজনে বহি পেলাই একেলগতে চাই থাকো কালি ভিডিঅটো চাইছো মই কমেন্ট কৰিছো বাৰু আৰু আমাৰ পৰিয়ালৰ আজি মানুহবিলাকে চাই পেলাই মানে বহুত আচৰিত খাব আৰু বহুত ভাল পাব আৰু মই ভাল পাইছো মানে আজি লগ কৰি একদম ওচৰত পাইছো মানে কিবা কিবি লাগি গৈছে মানে মনটো সো লগ পাই ভাল লাগিল আৰু ডিম্পুদা খুব কম সময় আছে বুলি কৈছে সেইটো কাৰণে ডিম্পুদা এতিয়া গা পা ধুব যাব তাৰপিছত মানে প্ৰচেছন আছে আৰু প্ৰচেছনত লগ পাম বাৰু আৰু প্ৰচেছনৰ ক্লিপ কেইটা দিম আপোনালোকক আৰু ধুনীয়াকৈ অলপমান ডিম্পুদাৰ লগত যাম আৰু ডিম্পুদা অলপ কিবা এটা কওক মোৰ চেনেলত আজি প্ৰথমবাৰ চেনেলটো চাব ইয়াৰ ছাবস্ক্ৰাইব কৰি থৈ দিব ইমান শ্বৰ্ট ঠিক আছে দাদা লগ পাই ভাল লাগিলে আৰু দাদাক মানে সদায় ভিডিঅ দেখি থাকো আৰু কিন্তু মানে ৰিয়েলিটি দেখিবলৈ মানে বহুত হেণ্ডছম মানে দেই আৰু কোনোবা যদি মোৰ মানে ছাবস্ক্ৰাইবাৰ কোনোবাই যদি ছোৱালীয়ে চাই আছে তেন্তে একদম দাদাক চাওকচোন কেনেকুৱা ঢলীয়া লাগিছে মানে প্ৰপ'জ কৰি নিদিব আকৌ দেই দাদা একদম লাজ কৰিছে মানে ঠিক আছে দাদা ধন্যবাদ লগ পাই ভাল লাগিলে ডিম্পুদা একদম পুরা হাতির উপর উঠি গেল মজা ও হো এবার সাংস্কৃতিক শোভাযাত্রা আরম্ভ হয়ে গেল গাছ চাও ডিম্পুদা একদম হাতির উপর উঠি গেল ধেমাজিত আহি Thank you.
Oti hunkala channel lu mood thik aman subscribe kore de guys aru aji video tu kiman kini asil.